দাদা ইয়াতে ভাড়া ঘর পাম নাকি? আগত আছে নাকি? দিয়ক হবে দিয়ক, থ্যাংক ইউ। এই এখান ঘরতে খুঁজি চাও নাকি? তাতে থাকবা পারে কিন্তু বলো শুন না। দেতে বা মেগে কলিং বেলতে মারি দিও। বা আজি ভাড়া ঘৰটো পালো দেই, নহলে যি বৰ দিগদাৰ লাগে ভাড়া ঘৰ দিছে। হ'ব দে হ'ব দে, ৰাখিব কথা দে, হ'ব দে, খু দে, গুড নাইট। অঁ কালি ৰাতি কিবা আছিল নেকি অ ৰুমত? ভাদুৰে আহিছিল নেকি? সি ক'ত আহিব ৰাতিখন? এই মেকুৰী চেকুৰী আছিলে, ক'ৰবাত দৌৰি চৰি আছে, নিগনি চিগনি আছিলে, সেয়ে হ'ব আৰু। এতিয়া যাওঁ চাহ তাহ খাওঁ আৰু কি হল কি হল কি হল কি হল ইয়ার ভূত চুন নাই রে আছে, কালি দেব দেখা যাব যে শুইদা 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 শুইদা। কোনে বাদুর নাকি? ৰাতিপুৱা হলে হয় আৰু জলদি, ৰাতিপুৱাই দেখা যাব যি হয়। মই এখন মাথাত লওঁ ভাই, ভয় লাগে ন। কিবা এটা আছে, কিবা এটা আছে, কিবা এটা আছে।
तुझको चाहेगा दिल तुझे ही लाइक कमेंट सब्सक्राइब करना पड़ा और घंटी बटन तो प्रेस करना पड़ा। जय।